নমস্কাৰ। কবিতাৰ শিৰোনাম এটি বাট বিচাৰি। কথা আৰু আবৃত্তি হীৰকজ্যোতি দাস। আশাৰ দলিচা পাৰি তিতকতো উৰা মাৰি স্বপ্নৰ আকাশলৈ এমুঠি অন্ন লৈ হৃদয়ৰ বকুচাত বিষাদৰ বজা লৈ বিচাৰি পোৱা নাই বন্ধু জীৱনৰ ৰঙীন বাট। কল্পনাৰে আঁকিছোঁ সেই সময়বোৰ, সেই ক্ষণবোৰ, হেঁপাহ ৰাখিছোঁ মনত কেৱল তোৰে লগত। আগুৱাই যাম বন্ধু, আগুৱাই যাম। দিশ বেদিশ হেৰুৱা জীৱনৰ শাশ্বত সন্ধিয়া, জিলিকা তাত বাস্তৱৰ চানেকিৰে আৱৰা সেই দুখৰ ক্ৰন্দনবোৰ, সুখৰ ধেমালিবোৰ। চেনেহী আই, মোৰ চেনেহী আই, দুমুঠিকে খুৱাই দিয়া যাওঁ শৰণলৈ, জীৱন যুদ্ধৰ আখৰালৈ। সঁচাই কৈছোঁ মই, সাহস আছে মোৰ, ৰবাচোন ভাই, মই গৈ আছোঁ সেই হেঙুলীয়া জগতৰ কবাল সদবোৰলৈ। অযুত সপোন বুকুত বান্ধি লৈ মাথো এটি বাট বিচাৰি, মাথো এটি বাট বিচাৰি। ধন্যবাদ।